নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅ'ৰ পৰা অস্পিতা গোস্বামী লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছত উঠিছে কপনি কাইলৈ দলে বলে বিজেপি যোগদান কৰিব নগাঁও জিলা কংগ্ৰেছৰ পদত্যাগী সভাপতি সুৰেশ বৰাই আজি নিশা একাংশ সমৰ্থকসহ সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰী নগাঁও জিলা কংগ্ৰেছৰ সভাপতি সুৰেশ বৰা পদত্যাগৰ পিছতে খহনীয়া আৰম্ভ কংগ্ৰেছত দুবাৰকৈ ব্ৰহ্মপুৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল সুৰেশ বৰাই কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীৰ পদত্যাগৰ পিছতে গুৱাহাটীতো পদত্যাগ কৰিছে নৱ তালুকদাৰে সুৰেশ বৰা পদত্যাগ কৰাৰ পিছতে সুৰেশ বৰাৰ ঘৰত উপস্থিত সাংসদ প্ৰদ্যুৎ বৰদলৈ পদত্যাগ নকৰিবলৈ অনুৰোধ জনাই সাংসদ প্ৰদ্যুৎ বৰদলৈ জিলা কংগ্ৰেছৰ সভাপতি সুৰেশ বৰাই নামানিলে প্ৰদ্যুৎ বৰদলৈ আহ্বান পুনৰ দুই শিক্ষাৰ্থীৰ নিৰ্দেশক লৈ জ্বলিছে মণিপুৰ পাঁচদিনীয়া নিখোজ দুই ছাত্ৰ উদ্ধাৰৰ দাবীত ৰাজপথলৈ ওলাই আহিছে মহিলা সমাজ বন্ধ ঘোষণাৰ মাজতে মহিলাৰ উত্তাল প্ৰতিবাদ দশম শ্ৰেণীৰ দুই ছাত্ৰৰ নিৰ্দেশ হোৱাক লৈ উদ্বিগ্ন জইণ্ট একচন কমিটি শিক্ষাৰ্থীৰ নিৰ্দেশক লৈ গঠন কৰা জইণ্ট একচন কমিটিয়ে আহ্বান জনাইছিল ন ঘণ্টীয়া বন্ধ নিখোজ দুই ছাত্ৰক লৈ ব্যৱস্থা গ্ৰহণ নকৰা 33 ঘণ্টালৈ বৃদ্ধি বন্ধৰ সমস্যা মহানগৰী ডাবল মাৰ্ডাৰ ঘটনাৰ খলনায়িকাক জামিন নিৰ্দিষ্ট সময়ৰ অভিযোগনামা আৰু ফৰেনচিক ৰিপৰ্ট দাখিলত ব্যৰ্থ আৰক্ষী দুই সহযোগীৰে শাহু আৰু স্বামীক হত্যা কৰিছিল ঘাতক বন্দনাই হামাছৰ সম্পূৰ্ণ নিঃশেষৰ লক্ষ্যৰে গাজাৰ অব্যাহত ইছৰাইলৰ গ্ৰাউণ্ড অপাৰেচন হামাছৰ 130টা সুৰংগ ধ্বংস কৰি অস্ত্ৰ ভাণ্ডাৰ জব্দ গ্ৰাউণ্ড অপাৰেচনত নিহত ইছৰাইলৰ 36জন সেনা চলাপথ এৰি এইবাৰ জলপথেৰে বাৰ্মিজ চুপাৰীৰ পৰা সোণাই নদীৰ তিনিখন নাৱৰ পৰা 20 কুইণ্টেল চোৰাং বাৰ্মিজ চুপাৰী জব্দ মিজোৰামৰ তিনি সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰি কাছাৰ আৰক্ষী তদন্ত ওদালগুৰি ডিমাকুচি নাহৰপুটুকীৰ আক্ৰমণত আহত তিনিজন চাহ বাগিচাত কাম কৰি থকা অৱস্থাতে আক্ৰমণ কৰিছে নাহৰপুটুকীটোৱে আহত কেইজনক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হৈছে ভেৰগাঁৱৰ উত্তৰ নাওবান্ধাত সংঘটিত হৈছে ঘটনা তেজপুৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ডকাইতিৰ ঘটনা তেজপুৰ বাম পৰ্বতীয়াত সুশীল দাস নামৰ লোকজনৰ বাসগৃহত লুটপাত চলাই দুৱাৰ ভাঙি প্ৰৱেশ কৰিছে ডকাইতৰ দলে পৰিয়ালৰ লোকক প্ৰাণে মৰাৰ চেষ্টা ডকাইতৰ সোণৰ অলংকাৰ মোবাইল আদি লুটি নিয়ে ডকাইতে ইজৰাইলী সেনাৰ ভয়ংকৰ আক্ৰমণ হামাছৰ ঘাটিত এক্সেভেটৰে খান্দি হামাছৰ সুৰংগত প্ৰৱেশ ইজৰাইলী সেনাৰ 80 মিটাৰ গভীৰতালৈকে আছে হামাছৰ কেইবাটাও সুৰংগ হামাছে বিদ্যালয় শিশু উদ্যান চিকিৎসালয়ৰ তলত নিৰ্মাণ কৰিছিল গোপন সুৰংগ তেজপুৰত অনুষ্ঠিত হ'ল ৰাজ্য চৰকাৰৰ অসম সাংস্কৃতিক মহাসংগ্ৰাম তেজপুৰ পৌৰসভাৰ নেতৃত্বত অনুষ্ঠিত হয় সাংস্কৃতিক মহাসংগ্ৰামৰ বিশেষ ভিতৰ প্ৰতিযোগিতা জিলাখনৰ 31,500 প্ৰতিযোগীৰ নাম পঞ্জীয়ন কৰিছে অনুষ্ঠানৰ বাবে বাইহাটাত পৌৰ অসম ডি এল ই ডি উত্তীৰ্ণ টিউটৰ শিক্ষক সন্মিলন সংবাদমেল শিক্ষকক প্ৰকৃত শিক্ষক হিচাপে সন্মান দিয়াৰ দাবী সন্থাটোৰ অতি কম মজুৰিতে কাম কৰি থকাৰ অভিযোগ শিক্ষকসকলৰ পথাৰত সুৰ পোকৰ আক্ৰমণে নিশহাৰা কৰিছে লখিমপুৰৰ কৃষকক সুৰ পোকৰ আক্ৰমণ সাৰৰ অভাৱত কৃষকৰ মূৰে কপালে হাত কৃষি বিভাগত সাৰ আৰু কীটনাশক থকাৰ পিছতো কৃষকক নিদিয়াৰ অভিযোগ ভুৱা চিকিৎসকৰ বিৰুদ্ধে মৰিগাঁও আৰক্ষীৰ অভিযান নিকিৰ ভেটাত ভুৱা চিকিৎসকক গ্ৰেপ্তাৰ আৰক্ষী ভুৱা চিকিৎসক শৰিমুল হক মজুমদাৰক গ্ৰেপ্তাৰ জালিয়াতি কৰি চৰকাৰী চিকিৎসালয়ত কাম কৰি আছিল শৰিমুলে ৰাজীৱ চিকিৎসালয়ত ভুৱা চিকিৎসকে কেনেদৰে চলাইছিল চিকিৎসা চলোৱা ঘটনাক লৈ চাঞ্চল্য কাৰ ছত্ৰছাত ভুৱা চিকিৎসকে চৰকাৰী হস্পিটেলত চলাইছিল চিকিৎসা সেৱা তাক লৈ প্ৰশ্ন হত্যাকাৰী বন্দনা কলিতাৰ জামিন মঞ্জুৰ কামৰূপ মহানগৰ সত্ৰ ন্যায়াধীশৰ আদালতত জামিন মঞ্জুৰ অমৰজ্যোতি দে শাহু শংকৰী দেক হত্যা কৰিছিল বন্দনাই 2022 চনৰ জুলাই মাহত আগষ্ট মাহত সংঘটিত হৈছিল এই ঘটনা চৰ্ত সাপেক্ষে জামিন মঞ্জুৰ বন্দনা কলিতাক আদালতৰ অনুমতি অবিহনে গৃহ জিলা এৰিব নোৱাৰিব বন্দনাই সপ্তাহত দুদিন নুনমাটি থানাত হাজিৰ হ'ব লাগিব পূৰ্বেই জামিন লাভ কৰিছিল অভিযুক্ত ধমকি ডেকাই সময়মতে অভিযোগনামা দাখিলত ব্যৰ্থ মহানগৰ আৰক্ষী সময়মতে আৰক্ষীয়ে দাখিল কৰিব নোৱাৰিলে ফৰেনচিক ৰিপৰ্ট আৰক্ষীৰ এই দুই গাফিলতিৰ বাবে বন্দনাৰ জামিন মঞ্জুৰ আদালতৰ আজি নিশাৰ ভাগলৈ জুবিন গাৰ্গক ICUৰ পৰা কেবিনেলৈ স্থানান্তৰ কৰাৰ সম্ভাৱনা চিন্তাৰ কাৰণ নাই যদিও দীঘলীয়া বিশ্ৰাম ল'ব লাগিব জুবিনে বুধবাৰে অসুস্থতাৰ বাবে নেম কেয়াৰ হস্পিটেলত ভৰ্তি কৰিছিল শিল্পীগৰাকী বিশেষজ্ঞ চিকিৎসকৰ তত্বাৱধানত চলিছে জুবিনৰ চিকিৎসা জুবিনে গ্ৰহণ কৰিছে পুৱাৰ খাদ্য জুবিনৰ আশু আৰোগ্য কামনাৰে অনুৰাগীৰ প্ৰাৰ্থনা 18 নৱেম্বৰ জুবিনৰ জন্মদিনক লৈ উৎসাহী অনুৰাগী শপত গুৱাহাটী মহানগৰী মহাবিদ্যালয়ৰ জঘন্য ঘটনা মহাবিদ্যালয়ৰ কৰ্মচাৰীৰ যৌন নিৰ্যাতনৰ বলি ছাত্ৰী বশিষ্ঠৰ চৰকাৰী চাৰুকাৰু কলা মহাবিদ্যালয়ত এই ঘটনা শিক্ষানুষ্ঠানৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী লাহেশ্বৰ দাসৰ বিৰুদ্ধে অভিযোগ হোজাইত বাইক চোৰ সন্ত্ৰাস একে দিশে হোজাই দুখনকৈ বাইক চুৰি হোজাই দক্ষিণ কুমাৰাকটা আৰু বিষ্ণুপুৰ গাঁৱৰ পৰা চুৰে লৈ যায় বাইক দুখন হোজাই আৰক্ষীৰ কাষ চাপিছে বাইক দুখনৰ গৰাকী তিনিচুকীয়াৰ বাৰেকুৰীত নাৰ্জী ফুলৰ খেতিৰে স্বাৱলম্বী কেইজনমান উদ্যমী যুৱক যুৱককেইজনৰ নাৰ্চাৰীত লহপহকৈ ফুলি আছে প্ৰায় 55,000 নাৰ্জী ফুল দীপাৱলী উপলক্ষে নাৰ্জী ফুলৰ বিশেষ চাহিদা দেখা গৈছে পুৰাৰীৰ টিঙালী বাম চাহ বাগিচাত জঘন্য কাণ্ড আদিবাসী ছাত্ৰৰ নেতা দেৱৰাজ তাঁতীৰ কামনাৰ বলি হৈ অন্তঃসত্তা হ'ল বাগিচাখনৰ এগৰাকী নাবালিকা টিঙালী বাম আৰক্ষী থানাত এজাহাৰ কিশোৰীগৰাকীৰ পৰিয়ালৰ মাজুলীৰ সাংস্কৃতিক মহাসংগ্ৰামৰ ৰণদংকা সাংস্কৃতিক প্ৰতিভাক চিনাক্ত আৰু উৎসাহিত কৰাৰ উদ্দেশ্য আগত ৰাখি সাংস্কৃতিক বিভাগে ছটাকৈ শাখাত প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে
গোলাঘাটৰ মৰঙীৰ গাঁৱত আৰু চাহ বাগিচাৰ অব্যাহত বন্য হাতীৰ উপদ্ৰৱ দিনে নিশাই অঞ্চলটোত বন্য হাতীৰ মুক্ত বিচৰণত ৰাইজৰ দৈনন্দিন স্বাভাৱিক জীৱন যাত্ৰা প্ৰভাৱ পৰিছে। অবৈধ মাটি খনন কাৰ্যৰ বিৰুদ্ধে সৰব হৈ দবকা বন বিভাগ অবৈধভাৱে মাটি খনন কৰি থকা অৱস্থাত দবকা বন বিভাগে জব্দ কৰিছে এখন জেচিবি। জেচিবিখন দবকা বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়লৈ লৈ অনা হয়। ঢেকিয়াজুলিৰ বৃহৎ পৰিমাণৰ চোৰাং কাঠ জব্দ। বন বিভাগে অভিযান চলাই এটা কাঠফলা বিলৰ পৰা জব্দ কৰিছে কাঠখিনি। জব্দকৃত কাঠখিনিৰ মূল্য প্ৰায় 5 লাখ টকা। হোজাই দুষ্প্ৰাপ্য কাছসহ 2 সৰবৰাহকাৰী গ্ৰেপ্তাৰ। হোজাই ৰেল ষ্টেচনৰ পৰা বন বিভাগৰ দলে দুষ্প্ৰাপ্য কাছসহ গ্ৰেপ্তাৰ কৰিছে 2 সৰবৰাহকাৰীক। মৃত সৰবৰাহকাৰী দুটা হৈছে হিফুজুৰ ৰহমান আৰু শ্বাহিন। ধুবুৰীত উপস্থিত আৰ বি কিণ্ডাত পাণ্ডুং জাহাজখন কলকাতাৰ পৰা ঢাকা হৈ পাণ্ডুলৈ পৰ্যটক লৈ অসমৰ ধুবুৰীত উপস্থিত হৈছে জাহাজখন। জাহাজখনৰ 4 আমেৰিকাৰ পৰ্যটক, 9 ব্ৰিটিছ পৰ্যটক আৰু 4 কানাডাৰ পৰ্যটক আছে। বিশ্বনাথ আৰক্ষীৰ অভিযানত জব্দ হৈছে নকল টকা বনোৱা মেচিনসহ গ্ৰেপ্তাৰ হৈছে 5। গ্ৰেপ্তাৰ কৰা বিহপুৰীয়াৰ ফজলুল ৰহমান, মিনাৰা বেগম, বাবুল হুছেইন, চিনাপথাৰ অজয় বিশ্বকৰ্মা আৰু গুৱাহাটী চৰমেলৰ অজিত গগৈ। 67 বছৰীয়া পুৰণি চেণ্ডেলেৰে ব্ৰেণ্ড অজন্তা গুৱাহাটীৰ বশিষ্ঠত মুকলি কৰিছে নতুন চেণ্ডেলৰ বিপণী। বশিষ্ঠ চাৰিআলিৰ সমীপত থকা মেঘা প্লাজাত অজন্তা কোম্পানীৰ বিপণীখন মুকলি কৰা হয়। মুকলি অনুষ্ঠানত উপস্থিত থাকে জি এম ডি এৰ উপাধ্যক্ষ মুকুতা। ঢেকিয়াজুলিৰ ভুৱা আলফা গণপ্ৰহাৰ চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে উদয় বসুমতাৰীৰ। জি এম চি এইচত মৃত্যু হৈছে উদয় কানাৰ উৰফে উদয়ৰ। দাবী কৰা ধন নিবলৈ অহা বলোৰাম বসুমতাৰীয়ে উদয় বসুমতাৰীক প্ৰহাৰ। ৰাইজৰ আঘাতপ্ৰাপ্ত দুয়োকে উন্নত চিকিৎসাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে। দীপাৱলীত আপুনি কাহানিও নেদেখা এবাৰ ফটকা দেখিব। এই ফটকা সাধাৰণতে থকা ফটকাতকৈ সম্পূৰ্ণ পৃথক কাৰণ এই ফটকা চলে ৰিমটত। ৰিমট কণ্ট্ৰল চলা ফটকাসমূহৰ দাম 1400 টকাৰ পৰা 1500 টকা। ঢেকিয়াজুলিৰ বিপণীসমূহত এইবাৰ এই ইলেক্ট্ৰনিক ফটকাই দৃষ্টি আকৰ্ষণ কৰিছে গ্ৰাহকক। ইলেক্ট্ৰনিক ফটকাত নহ'ব নিয়ন্ত্ৰণ। যিসময়ত প্ৰদূষণৰ বাবে আতচবাজি বিক্ৰীত নিষেধাজ্ঞা প্ৰদান কৰা হৈছে তেনে সময়তে ইলেক্ট্ৰনিক ফটকা চৰ্চিত হৈছে। 50 লাখ টকীয়া বিলাসী মাৰ্চিডিজ বেঞ্জৰ গৰাকী হ'ল বৰপেটাৰ 17 বছৰীয়া কিশোৰী। ভাগ্য উদয় হ'ল দ্বাদশ শ্ৰেণীৰ অধ্যয়নৰত ছাত্ৰী দিশা দাসৰ। 100 টকীয়া উপহাৰ কুপন খেলত বিজয়ী ঘোষিত হৈ দিশাই লাভ কৰিছে আভিজাত্যৰ প্ৰতীক মাৰ্চিডিজ বেঞ্চ। উল্লেখযোগ্য যে 2024 চনৰ ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'বলগীয়া তৃতীয় ৰাষ্ট্ৰীয় বৰপেটা গ্ৰন্থ আৰু বিজ্ঞান মেলাৰ সহায়তে এখনি 100 টকীয়া কুপন খেলৰ আয়োজন কৰা হৈছিল আৰু তাতেই বিজয়ী হৈছে দিশা দাস। খেলৰ চাকিৰ পৰিৱৰ্তে এইবাৰ বজাৰত ওলাইছে পানীৰ চাকি। প্লাষ্টিকেৰে নিৰ্মিত চাকিসমূহত পানী দিয়াৰ লগে লগে জ্বলি উঠে। কিন্তু এই পানী দিয়াৰ লগে লগে কিয় জ্বলি উঠে হয়তো আপোনাৰ মনলৈ আহিছে প্ৰশ্ন। আৰু কেৱল পানীয়ে নহয় হাতেৰে চুই দিলেও জ্বলি উঠে এই চাকিসমূহ। লংকাৰ বামুণগাঁও চাৰিআলি দুৰ্ঘটনা। আৰক্ষীৰ বাহন আৰু ট্ৰাকৰ মাজত সংঘৰ্ষ। ডিফুৰ পৰা গুৱাহাটী অভিমুখী আৰক্ষীৰ বাহন, ঘটনাত আহত 4 আৰক্ষী জোৱান। মূৰৰ পৰা গুলীবুলি ধৰিছে ৰাজ্যৰ শিক্ষা বিভাগ। নগাঁও জিলাৰ কঠীয়াতলি শিক্ষা খণ্ডৰ অন্তৰ্গত বৰফুলা প্ৰাথমিক বিদ্যালয়ত নাই শিক্ষক। বিগত 4 মাহ ধৰি 54 জন ছাত্ৰ ছাত্ৰীৰ বিপৰীতে কেৱল এজন শিক্ষকৰ দ্বাৰা চলিছে পাঠদান। ৰাজ্যৰ একমাত্ৰ চৰকাৰী চাৰু কলা মহাবিদ্যালয়ত জঘন্য ঘটনা। বিদ্যালয়খনৰ কৰ্মচাৰীৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ 4 ছাত্ৰী। ডিঙৰ কমলখুটিত মাতাবৰৰ ভয়ংকৰ কাণ্ড। ব্ৰহ্মপুত্ৰত বিধালি মাছ আৰু শ শ হাঁহ নিধন। নজৰুল ইছলাম, শফিকুল ইছলাম, আলাল উদ্দিনৰ নেতৃত্বত এটা মাতাবৰ দলে সংঘটিত কৰিছে ঘটনা। আজিৰ পৰা আৰম্ভ হৈছে অন্ন সুৰক্ষা সপ্তাহ। কিন্তু অন্ন সুৰক্ষা সপ্তাহৰ প্ৰথম দিনটোতে ডিব্ৰুগড় দেখিবলৈ পোৱা গ'ল আচৰিত দৃশ্য। খালী বেগ লৈ খোলা মূল্যৰ দোকানৰ পৰা উভতিবলগীয়া হৈছে বিচাৰি। খেল মহাৰণৰ সমান্তৰালকৈ ৰহাত আয়োজন কৰা হৈছে শৰীৰ চৰ্চা প্ৰতিযোগিতা। নগাঁও জিলা বডি বিল্ডাৰ্ছ এণ্ড ফিটনেছ এছ'চিয়েশ্যনৰ উদ্যোগত অহা 19 নৱেম্বৰত ৰহাৰ ডিমত নগাঁও জিলা ভিত্তিক আয়োজন কৰা হৈছে প্ৰতিযোগিতা। সুপ্ত প্ৰতিভা বিকশিত কৰাৰ অৰ্থে আয়োজন কৰা হৈছে প্ৰতিযোগিতাৰ। জ্যেষ্ঠ আৰু কনিষ্ঠ দুয়োটা শাখাতে অনুষ্ঠিত হ'ব বক্সিং প্ৰতিযোগিতা। উগাখাট মহকুমা কৃষি বিভাগৰ অজব কাণ্ড। কোনে কাহানিও বাদাম খেতি নকৰা কৃষকৰ মাজত বিলালে বাদাম খেতিৰ বীজ। বানৰ পিছতে কৃষকে সপোন দেখিছে ৰবি শস্যৰ পথাৰক লৈ। ৰবি শস্যৰ বাবে যাৱতীয় বীজ সাৰ আদি কৃষকক যোগান ধৰাৰ পৰিৱৰ্তে বাদাম খেতিৰ বীজ যোগান ধৰাৰ অসন্তুষ্টি প্ৰকাশ কৰিছে বোকাখাটৰ চহা খেতিয়কে। ৰাজ্যৰ অব্যাহত আছে চূণশিলৰ ৰমৰমীয়া বেহা দবকাত। বন বিভাগে জব্দ কৰিছে চূণ শিল ভৰ্তি এখন ট্ৰাক। কাৰ্বি আংলঙৰ পৰা দবকা 637 ৰাষ্ট্ৰীয় পথৰে অৰুণাচল অভিমুখে গৈ থকা অৱস্থাতে জব্দ কৰা হৈছে ট্ৰাকখন। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। খটাৰ সময়ছোৱাত সেই বাকচবোৰত বেল পেপাৰ আছিলে আৰু এই বেল পেপাৰৰ এটা ঠাইৰ পৰা আন এক ঠাইলৈ লৈ যোৱাৰ কামত ৰবটছ ব্যৱহাৰ কৰা হৈছিল। ৰবটক তাত নিয়োগ কৰা হৈছিলে আৰু এই মেচিনসমূহে এটা নিৰ্দিষ্ট কমাণ্ড দিয়াৰ পিছত এটা নিৰ্দিষ্ট ধৰণে এই মেচিনসমূহ কাম কৰে।
কিন্তু এই মেশিনটো কি হৈছিল বা এই ৰোবটটো কি হৈছিল তাৰ সেন্সৰত কিছু খেলিমেলি আহিছিল কিছু বিসংগতি ধৰা পৰিছিল আৰু এই 40 বছৰীয়া লোক গৰাকীয়ে তেওঁ সেই সেন্সৰটোৰ ওপৰতে কাম কৰি আছিল ৰোবটসমূহক সাধাৰণতে যিবোৰ কমাণ্ড দিয়া থাকে ৰোবটক এটা কমাণ্ড দিলে এটা নিৰ্দিষ্ট কাম সিহঁতে কৰে বা এই ৰোবটসমূহে যি ধৰণে আদেশ দিয়া হয় কমাণ্ড দিয়া হয় যে বক্সবোৰ উঠাই কনভেয়াৰ বেল্টত ৰাখিব লাগিব সেই কমাণ্ডখিনি মানিয়েই ৰোবটে সেই ধৰণে কাম কৰে কিন্তু এই ঘটনাটো দক্ষিণ কোৰিয়াৰ দক্ষিণ গ্যংছিং প্ৰদেশৰ এই কৃষিজাতৰ বা কৃষি উৎপাদনৰ এই ফেক্টৰীটোত সেই ৰোবটটোৱে এটা বাকচৰ মাজত আৰু এজন মানুহৰ মাজত কোনো পাৰ্থক্যই কৰিব নোৱাৰিলে ফেক্টৰীত যিজন কৰ্মচাৰীয়ে সেই ৰোবটটো মেৰামতি কৰিবলৈ আহিছিল ৰোবটৰ চেন্সৰৰ ওপৰত কাম কৰি আছিলে সেই মানুহজনকে এটা সময়ত ধৰি ল'লে ৰোবটে যিধৰণে আন বাকচবোৰক ধৰে আৰু উঠাই আৰু কনভেয়াৰ বেল্টত ৰাখে বা তেনেকুৱা নিৰ্দিষ্ট স্থানত ৰাখে সেই ৰোবটটোৱে সেই মানুহজনক ধৰি লৈ এফালে কনভেয়াৰ বেল্টলৈ নি ঠেকেচি পেলালে য'ত মানুহজনৰ ইমান জোৰে বা ইমান শক্তি প্ৰয়োগেৰে সেই ৰোবটটোৱে হেঁচা মাৰি ধৰিছিল মানুহজনক যে সেই মানুহজনৰ মুখমণ্ডলত শৰীৰৰ বিভিন্ন অংগ যথেষ্ট আঘাত মানুহজনে পাইছিলে কৰ্মচাৰীজনৰ আঘাত যথেষ্ট গুৰুতৰ আছিল আৰু সেইখিনি হোৱাৰ পিছতে ততাতৈয়াকৈ সেই লোকগৰাকীক সেই কৰ্মচাৰীজনক চিকিৎসালয়লৈ লৈ যোৱা হয় চিকিৎসালয়লৈ নিয়া হয় যদিও মানুহজনৰ মৃত্যু ঘটে অৰ্থাৎ ক'বলৈ গ'লে ৰোবটৰ খেলিমেলিৰ বাবেই সেই মানুহজনে মৃত্যু খাবটি ল'লে ৰোবট যি ৰোবটৰ বিসংগতি আছিল সেই ৰোবটৰ চেন্সৰ ঠিক কৰিবলৈ গৈয়ে মানুহজনৰ মৃত্যু ঘটিল এই ঘটনাটোৰ পিছতেই বহু প্ৰতিক্ৰিয়া সৃষ্টি হৈছে তেনেকুৱা ঘটনা এটা জাৰ্মানীতো সংঘটিত হোৱাৰ কথা প্ৰকাশিত হৈছিল আৰু শেহতীয়া এই যি ঘটনা এই ঘটনাৰ পিছতে দক্ষিণ কোৰিয়াৰ এই ঘটনাটোৰ পিছতে চাৰিওফালে পুনৰবাৰ সেই যুক্তি আৰম্ভ হৈছে যে ৰোবটে হয়তো সকলো এটা সময়ত কৰি পেলাবলৈ সক্ষম হ'ব কিন্তু ই মানুহৰ দৰে কাম কাজ কৰাৰ ক্ষেত্ৰত ইয়াত কোনবোৰ দিশ অত্যন্ত গুৰুত্বপূৰ্ণ অত্যন্ত জৰুৰী হৈ থাকিব মানুহৰ নিৰাপত্তা মানুহৰ জীৱনটোৰ সৈতে কেতিয়াবা ৰোবটে খেলা কৰিব নেকি এইবোৰ প্ৰসংগ উত্থাপন হৈছে চৰ্চা এই ধৰণে চাৰিওফালে হৈছে আৰু শেহতীয়া এই ঘটনাটোৱে বহুতকে ভবাই তুলিছে যেখানে দর্শন হয় সেটা দেখবেন মন্দিরের সাধু নাম গরিয়া ধারাবাহিকভাবে সাম্প্রদায়িক মন্তব্যর জোয়ার উঠিছে এতিয়া রাজনৈতিক নেতাবোৰে সাম্প্রদায়িক মন্তব্যহে করে কিজানিবা এই সাম্প্রদায়িক মন্তব্যর জৰিয়তে তেওঁলোকে হয়তো পাবলিসিটি পাব হয়তো তেওঁলোকৰ ভোট বেংক সবল হব সেইভাবেই হয়তো তেওঁলোকে করে নাজানো কিভাবে করে কিন্তু সাম্প্রদায়িক মন্তব্য এতিয়া আকাশ চুইছেগৈ এজনৰ পাছত আন এজন নেতায় সাম্প্রদায়িক বক্তব্য আগবঢ়াই আছে আফতাবুদ্দিন মোল্লা গ্রেপ্তার হল কিন্তু তার পূর্বে কোনে কোনে সাম্প্রদায়িক মন্তব্য করেছিল আপনাদের জানে কংগ্রেসের একাংশ নেতা এআইডিএফের একাংশ নেতা বদরুদ্দিন আজমলের কথাই বা সুকিয়া বদরুদ্দিন আজমলে তো নিজের ধর্মের লড়াবুরকেই বা ছালীবুরকেই বিভিন্ন ধরনের কটুক্তি করা আমি শুনবলে পাইছিল অন্য মানুষের ছালী দেখিলে খুন একদম গরম হয়ে যায় তোমার ঘর মা বোন নাই নাকি তোমার বোন মা বোন নাই আমার লড়াবিল ৰাজহুৱা সভাত নিজৰ ধৰ্মৰ মানুহক অতি বেয়াকৈ তেওঁ উল্লেখ কৰিছে ইছলাম ধৰ্মাৱলম্বী ল'ৰাবোৰ ধৰ্ষণকাৰী বুলি বদৰুদ্দিন আজমলে কৈছে আৰু ছোৱালীবোৰ এই ল'ৰাবোৰৰ চকুৰ পৰা আঁতৰি যাব নোৱাৰে বৰ বেয়া দৃষ্টিৰে ছোৱালীবোৰক এই ইছলাম ধৰ্মাৱলম্বী ল'ৰাবোৰে চাই বুলি উল্লেখ কৰিছিল এইগৰাকী বদৰুদ্দিন আজমলে আৰু তাৰ পাছতে আজমলৰ বিৰুদ্ধে সৰব হৈ পৰিল বিভিন্নজন এই ধৰণৰ সাম্প্ৰদায়িক বক্তব্যই অসমৰ যি হাতাম পুৰুষীয়া ঐক্য সম্প্ৰীতি আছে সেই সম্প্ৰীতি বিনষ্ট হ'বলৈ গৈ আছে আৰু এই আফতাবুদ্দিন মোল্লাজনে আকৌ এইগৰাকী আজমলক এই বিষয়টোতেই সমালোচনা কৰিবলৈ গৈ হিন্দু ধৰ্মৰ পুৰোহিত আৰু নামঘৰীয়াক বেয়াকৈ ক'লে আৰু তাৰপাছত তেওঁ গ্ৰেপ্তাৰ বৰণ হ'ল কিন্তু বদৰুদ্দিন আজমলৰ এতিয়া কি হ'ব বদৰুদ্দিন আজমলে ইমানবোৰ সাম্প্ৰদায়িক মন্তব্য কৰাৰ পাছতো তেওঁ মুকলি আকাশৰ তলত আছে কিয় এটা দলৰ সুপ্ৰিমো হোৱাৰ বাবে নে তেওঁলোকৰ ধন বেছি থকাৰ বাবে সেই প্ৰশ্নটো বিভিন্নজনে উত্থাপন কৰিছে নে মুখ্যমন্ত্ৰীৰ সৈতে তেওঁৰ সম্পৰ্ক ভাল যিহেতু অভিযোগ উত্থাপন কৰি থাকে আন আন বিৰোধী দলবোৰে যে এওঁলোক এটা মুদ্ৰাৰ ইপিঠি সিপিঠি এওঁলোকে নাটকবোৰ কৰি থাকে কৰোঁ বুলি এওঁলোকক শ্ৰুতলিপি দিয়া হয় মুখ্যমন্ত্ৰীয়ে যি শ্ৰুতলিপি দিয়ে সেইমতে এওঁলোকে কাম কৰে সেয়েহে তেওঁ গ্ৰেপ্তাৰ হোৱা নাই নেকি এইবাৰ তৃণমূল কংগ্ৰেছ সৰব হৈ পৰিছে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে আৰু এই মূল নেতাগৰাকী যিগৰাকী সাম্প্ৰদায়িকতাৰ বীজ সিঁচা নেতা বদৰুদ্দিন আজমল তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে বুলি এতিয়া তৃণমূল কংগ্ৰেছে দাবী উত্থাপন কৰিছে
কংগ্রেসের এজন বিধায়ক জলেশ্বরের বিধায়ক আফতাবউদ্দিন মোল্লায় কিছু বিরূপ মন্তব্য করেছিল, করার পিছতে তেওর বিরুদ্ধে এফআইআর দেওয়া হয়েছিল। দিসপুর থানায় এরাতির ভিতরে গ্রেপ্তার করা হয়েছে, গ্রেপ্তার করেছে। কিন্তু বদরুদ্দিন আজমলের বিরুদ্ধে গোটে অসমতে আমি তৃণমূল কংগ্রেসে বিভিন্ন জেলাত আমি তেওর বিরুদ্ধে গোচর তরিছো, কিন্তু তেওর বিরুদ্ধে এতালেক কোনো এজন হোমগার্ডকও পঠোৱা নাই তেওঁক খুঁজিব কারণে। যেখানে দর্শন হয় সেটা দেখবেন মন্দিরের সাধু নাঙ্গরিয়া। ধারাবাহিকভাবে সাম্প্রদায়িক মন্তব্যর জোয়ার উঠিছে, এতিয়া রাজনৈতিক নেতাবরে সাম্প্রদায়িক মন্তব্যহে করে। ইরাদো কে সফর কা সরতাজ হুমে, শহর সে গাঁও তক সড়কো কা মোহতাজ হুমে, আ রহা হুমে আসাম কে সড়কো পর, কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুমে। কামিং সুন, কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইওর নিড। কৃষ্ণা ড্রাগছ বিরোধী অভিযান, আরক্ষীর অভিযানত জব্দ ড্রাগছর 35 কন্টেইনার, কফ সিরাপর বটল, ড্রাগসহ গ্রেপ্তার একটা ড্রাগস সরবরাহকারী। লক্ষীপুর উচ্ছেদ সন্দর্ভ গোয়ালপাড়া জেলা আমচুর সংবাদমেল, লক্ষীপুর নলবাড়ী সংরক্ষিত অঞ্চলের হাঁস ডুবা, হাতিমুড়া, আউতিহারা, গৌরনগর আদি অঞ্চল অমানবীয়ভাবে চলা উচ্ছেদের তীব্র বিরোধিতা আমচুর। সাধারণ লোক উচ্ছেদ করে 100 বছরীয় ঈদগাহ ভাঙি উদ্যোগ স্থাপনের অভিযোগ আমচুর, সাধারণ লোকের কথা নাভাবি কোম্পানির সঙ্গে হাত মিলায় সরকারে এনে কাম করার অভিযোগ। গোয়ালপাড়া লক্ষীপুর হাটু গাঁত অব্যাহত হাতি মানুষের সংঘাত, বন্যহস্তী জাকে খাই তহিলং করেছে শ শ বিঘা ধান খেতে। পূর্বনিশা ধাননি পথত প্রবেশ করে বন্যহস্তী জাকটে কেবা দিনের পর চলাই গেছে সন্ত্রাস, সোনালি হয়ে পড়া ধাননি পথর চলাইছে তাণ্ডব। পথ নির্মাণের দাবিত গহপুর রাজ্য তীব্র প্রতিবাদ, গহপুরের ঘগরা বস্তি হয়ে লক্ষীমপুর সংযোগী পথটি নির্মাণ নোহার ক্ষু, অত্যন্ত ভিতর প্রায় 180 গাঁও আর 6টা গাঁও পঞ্চায়েত মাজে যা এই পথটির জড়িয়ে লক্ষীমপুরের বিছনা 200 জেলার রাইজ উপকৃত হব। কলিয়াবর কাওয়াইমারী কৃষকর বিলয় সজল ধরা ধাননি পথত আর্মি পুকর সংহার, শ ধান খেতে নিশাটোর ভিতরতে নষ্ট করেছে পোকে। সমগ্র রাজ্যজুড়ে আরম্ভ হয়েছে অন্ন সেবা সপ্তাহ, গহপুরতো আজিরপর রাষ্ট্রীয় খাদ্য সুরক্ষা আইন 2013 অধীনত আরম্ভ হয়েছে অন্ন সেবা সপ্তাহ। গহপুরত মহকুমাধিপতি লুকুমণি বরায় শুভ উদ্বোধন করে এই অন্ন সেবা সপ্তাহর, তার মাজতে বিভিন্ন প্রান্তত ইপোজ মেশিনের থাম ইম্প্রেশনে লগাইছে সুলভ মূল্যের দোকানী আর গ্রাহকের মাজত মহাপয়মাল। অসমৰ চাহপাতলৈ আন্তঃৰাষ্ট্ৰীয় গোল্ডটি এভাৰ 2023 সন্মান, বিশ্বৰ বৃহৎ চাহ পৰিচায়ক সংস্থা দ্য লিপ্সৰ সন্মানীয় ইণ্টাৰনেশ্যনেল টি একাডেমি এৱাৰ্ড লাভ কৰিছে সোণাৰীৰ আইডিওবাৰী চাহ বাগিচাই। বিশ্বৰ বহুকেইখন দেশৰ 325 বিধ চাহপাতৰ ভিতৰতে ৰোজানী ব্ৰেণ্ডৰ বিশেষ টিপি ৰিজাৰ্ভ নামৰ চাহবিধে পালে এই স্বীকৃতি। শ্রী শ্রী রাস মহোৎসবলৈ মাজত মাথো কেইটামান দিন, ৰাইজৰ চৌদিশে এতিয়া ভগৱান কৃষ্ণৰ বন্দনা, মঞ্চে মঞ্চে চলিছে কংস বধৰা খৰা। কাজিৰঙাত মৃত্যুক হোৱা হাতীক লৈ যোৰহাটৰ প্ৰতিক্ৰিয়া, যোৱা ফেব্ৰুৱাৰী মাহত যোৰহাটৰ বন বিভাগে বিশেষ পৰিস্থিতিত জব্দ কৰি কাজিৰঙালৈ প্ৰেৰণ কৰা বাবু নামৰ হাতীটোৱে বৃহস্পতিবাৰে কাজিৰঙাত মৃত্যু হয়। তাৰ আঠ মাহ পূৰ্বে আইনৰ মেৰ পাছত সোমাই পৰা হাতীটো যোৰহাটৰ বন বিভাগে প্ৰেৰণ কৰিছিল কাজিৰঙালৈ। হাতীটোৰ অৱস্থা তথা বৃহস্পতিবাৰে মৃত্যু হোৱা সন্দৰ্ভত তেওঁলোকক বন বিভাগৰ তৰফৰ পৰা কোনো খবৰ দিয়া নাই বুলি জানিবলৈ দিছে অকণি দত্তৰ পৰিয়ালে। কিন্তু হাতীটোৰ ওপৰত নাগালেণ্ডত অত্যাচাৰ চলোৱাৰ লগতে গৰাকীক হাতীটো ঘূৰাই দিব বিচৰা নাছিল নাগালেণ্ডৰ লোকসকলে। অভিপাত কৌশলীৰ অকণি দত্ত আৰু গায়ত্ৰী দত্তৰ পৰিয়ালে যোৱা 17 ফেব্ৰুৱাৰীত নাগালেণ্ডৰ পৰা হাতীটো মৰাণৰ ঘৰলৈ লৈ আহিছিল। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত ইউ পি পি এলৰ বিশাল শান্তিৰ মটৰ চাইকেল ৰেলী, কোকৰাঝাৰ ইউ পি পি এল দলৰ শান্তিৰ বিশাল মটৰ চাইকেল ৰেলী উলিওৱা হয়। রেলির নেতৃত্ব দিয়ে ইউ পি পি এলের সভাপতি তথা বিটিআর প্রধান প্রমোদ বড়ো, ইউ পি পি এলের প্রতিস্থাপক সভাপতি তথা ক্রমে এডমন্ট্রী উর্খাও বড়া ব্রহ্ম, বিধায়ক লরেন্স ইসলারী, বিটিসির কার্যবাহী সদস্য ক্রমে রঞ্জিত কুমার বসুমতারী, ডক্টর নীলুত স্বর্গিয়ারী আদি সহকারী শক্তি অধিষ্ঠাত্রী শক্তিশালী দেবী শ্রী শ্রী কালী পূজালে মাজত মাত্র এটা দিন, রাজ্য ভিন্ন প্রাণের কাজিরঙাতো কালী পূজার জ্ঞাপন প্রস্তুত। দক্ষিণ কামরূপত পুনের পথ দুর্ঘটনা নিহত এজন যুবক, বাইক দুর্ঘটনা যুবকের মৃত্যু হওয়ার বিপরীতে ডাম্পার ঘটনা আহত হল দুই ছাত্র। দক্ষিণ কামরূপর পলাশবাড়ী চান্দুবিদ পথত দুদিনত দুর্ঘটনাত 4 জনের মৃত্যু হয়, অঞ্চলত বুধবার পদ্ম পথ দুর্ঘটনাত প্রাণ হেরুয়াছে 3 জন। কলিয়াবরত নিশা শোকাবহ পথ দুর্ঘটনা, বলেরো বাহন আর বাইকের মাজত সংঘর্ষ, সিদ্ধান্ত মৃত্যু হয়েছে এজন বাইক আরোহীর। বরালিগড় 37 নং রাষ্ট্রীয় ঘাইপথ দুর্ঘটনা, ঘাইপথত রয়ে থাকা টেইলরত প্রচণ্ড খুন্দা টাটা পাঞ্চর। দীপাবলী প্রাক্ষণত ধনতেরসক লোক ভলমখল রাজ্যের বাজার, গহনালয় তথা বাসন বর্তনের দোকানত গ্রাহকর অভাবনীয় ভিড়। রঙিয়ার পিতাম্বর হাত বজালে সুরক্ষণ সোণৰ অলংকার সহ লক্ষাধিক টাকা লুট।
মৰাণত চিকিৎসক ৰূপে ফাৰ্মাচীৰ স্বতাধিকাৰী ভয়ংকৰ কাণ্ড বামুণবাৰীত চিকিৎসা কৰে ফাৰ্মাচীৰ স্বতাধিকাৰীয়ে ভুল চিকিৎসাৰ মৃত্যু হ'ল ৰোগীৰ কাতি মাহৰ কৃষ্ণপক্ষৰ ত্ৰয়োদশীত পালন কৰা হয় ধনতেৰছ ধনতেৰছ দিনটোত কৰা হয় ধনন্তৰীৰ পূজা সোণ ৰূপৰ লগতে এই দিনটোত আন আন সামগ্ৰীও ক্ৰয় কৰা বহু লোকে লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্বৰ বিৰোধী মিত্ৰজোঁটত আউল কৰিমগঞ্জত কংগ্ৰেছে নিৰ্বাচন খেলিব বুলি স্পষ্ট কৰি দিলে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱকৃষ্ণ অতীতৰ পৰা কৰিমগঞ্জ লোকসভা সমষ্টিত কংগ্ৰেছৰ প্ৰতিগৰাকী নেতাকৰ্মীয়ে তৃণমূল স্তৰৰ কাম কৰি আহি কেইবাবাৰো কংগ্ৰেছৰ পাৰ্টী জিকাই আহিছে সেয়ে এইবাৰো কৰিমগঞ্জ লোকসভা সমষ্টি কংগ্ৰেছক প্ৰদান কৰাৰ বিষয়ে পোষকতা কৰিব কমলাক্ষ দেৱকৃষ্ণ বিপদত তৃণমূল কংগ্ৰেছৰ সাংসদ মহুৱা মৈত্ৰ মহুৱাক সংসদৰ পৰা বহিষ্কাৰ প্ৰস্তাৱ এথিক্স কমিটিয়ে লোকসভাৰ অধ্যক্ষক দাখিল কৰিছে প্ৰস্তাৱ বৈঠকত মহুৱা মৈত্ৰৰ বিপক্ষে পৰিছে ছটা ভোট মহুৱাৰ সপক্ষে পৰে চাৰিটা ভোট এতিয়া লোকসভাৰ অধ্যক্ষৰ ওপৰত নিৰ্ভৰ কৰিব মহুৱা মৈত্ৰৰ ৰাজনৈতিক ভৱিষ্যৎ বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে মহিলাৰ সাক্ষৰতা আৰু শিশুৰ জন্ম নিয়ন্ত্ৰণৰ মাজৰ সম্পৰ্কক লৈ বিধানসভাৰ মজিয়াতে অকালীন ভাষণ দিয়াৰ সাংসদম আৰু নৌজাতে ঘটিল আন এক ঘটনা বিহাৰ বিধানসভাৰ সন্মুখতে দুই বিধায়কৰ দুৰ্বাজল কাজিয়া বজালি জিলাৰ সীমা সন্দৰ্ভত পাঠশালাত কেবিনেট উপ কমিটিৰ বৈঠক সম্পন্ন বজালি ভৱানীপুৰ হৰভোগ বৰপেটা ৰোড আদিৰ 70টাৰো অধিক দল সংগঠনৰ প্ৰতিনিধিয়ে বজালিৰ ভৱানীপুৰ হৰভোগ সমষ্টি বজালিৰ অন্তৰ্ভুক্তৰ সপক্ষে কেবিনেট উপ কমিটিক সাক্ষাৎ কৰিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত দল সংগঠনৰ মতামত ললে কেবিনেট উপ কমিটিয়ে ইয়াৰ পিছতে বৰপেটা ৰাইজৰ মতামত ল'ব কমিটিখনে তেলেংগানা নিৰ্বাচনী প্ৰচাৰৰ সময়তে অঘটন ৰেলীৰ মাজতে বাহনৰ পৰা সৰি পৰিল নেতা চাইবাৰ অপৰাধীৰ বিৰুদ্ধে জোৰদাৰ অভিযান মৰিগাঁও আৰক্ষী জালত পৰিছে দুই অভিযুক্ত চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে যোৰাবাট আৰক্ষীৰ অভিযান যোৰাবাট তিনিআলিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে তিনিজন ধেমাজিত গুলীচালনাৰ ঘটনা ভয় ভাবুকিৰে সুৰলৈ গুলীয়াই এজন ব্যৱসায়ী ধেমাজিৰ পল্লৱী বেটাৰী এণ্ড টায়াৰ এজেঞ্চিত এই ঘটনা মহানগৰ পূব বৰাগাঁৱত বি আই ইউৰ অভিযান এখন ধাবাত বি আই ইউৰ দলৰ অভিযানত জব্দ 318 বটল সুৰা ধুবুৰীত জালুত সহ আৰক্ষীৰ জালত দুজন লোক ধুবুৰী ফুলবাৰী দলঙৰ সমীপত 99,000 টকাৰ জালুত সহ দুজনক আটক দুৰ্বাৰ ৰূপাই দিয়ামুলি গুটিবাৰী ডকাইতৰ ঘটনা ক্ষুদ্ৰ ব্যৱসায়ীক চোকা অস্ত্ৰ আক্ৰমণ কৰি লুটপাট কৰে ডকাইতৰ দলে আভ্যন্তৰীণ কণ্ডলত জৰ্জৰিতৰ পৰে কংগ্ৰেছ নগাঁও জিলা কংগ্ৰেছৰ সভাপতিৰ পদৰ পৰা পদত্যাগ সুৰেশ বৰাৰ সাধাৰণ সদস্য পদৰ পৰাও পদত্যাগ সুৰেশ বৰাৰ দিল্লীত কেন্দ্ৰীয় নেতৃত্বৰে লোকসভা নিৰ্বাচন কেন্দ্ৰীয় আলোচনা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰা 3 ডিচেম্বৰৰ পৰা প্ৰাৰ্থিত্ব প্ৰকাশীৰ আবেদন গ্ৰহণ কৰিব প্ৰদেশ কংগ্ৰেছে সাম্প্ৰদায়িক মন্তব্য কৰা প্ৰসংগটো মন্তব্য ভূপেন বৰাৰ মন্তব্য বিজেপিৰ চৰকাৰ কেন্দ্ৰত আছে ৰাজ্যত আছে মহানগৰীৰ পুনৰ সাংসদকৰ ঘটনা গুৱাহাটীৰ বৰাগাঁৱত খানাপাৰাৰ কৃষি বিভাগৰ কনিষ্ঠ অভিযন্তাক টাৰ্গেট দুৰ্বৃত্তৰ ৰাঘৱ বিতৰ্কত পুনৰ এজন ক্ৰাইম ব্ৰাঞ্চৰ তলাব ঋতু দাস নামৰ এজনক তলাব ক্ৰাইম ব্ৰাঞ্চৰ প্ৰায় 3 ঘণ্টা ধৰি ক্ৰাইম ব্ৰাঞ্চৰ জেৰাৰ ঋতু দাস নামৰ লোকজনক ৰাঘৱৰ বিৰুদ্ধে এটা দুঃচক্ৰ ষড়যন্ত্ৰ কৰাৰ অভিযোগ অভিনেতা যতীন বৰাৰ সামাজিক মাধ্যম ফটো ভিডিঅ' এডিট কৰি ৰাঘৱৰ বিৰুদ্ধে ভুৱা প্ৰচাৰ চলোৱাৰ অভিযোগ জিৰা অব্যাহত আছে ইজৰাইল হামাছৰ যুদ্ধ পেলেষ্টাইনী সন্ত্ৰাসবাদী সংগঠন হামাছক সম্পূৰ্ণৰূপে নিষেধ কৰাৰ লক্ষ্যৰে গাজাৰ অব্যাহত আছে ইজৰাইলী সেনাৰ বোমা বৰ্ষণ আমেৰিকাৰ প্ৰতিৰক্ষা মন্ত্ৰণালয়ে পেণ্টাগনে ছিৰিয়া আৰু ইৰাকত থকা তেওঁলোকৰ সৈন্য আৰু সামৰিক ঘাটিত আক্ৰমণ সহ্য কৰা নহ'ব বুলি সকীয়াই দিছে আজি ধনতেৰছ দীপাৱলীৰ প্ৰাক্ষণত ধনতেৰছ চক্ৰৰ ৰাজ্যৰ ভিন্ন প্ৰান্তত উখল মাখল পৰিৱেশ গুৱাহাটী মহানগৰীতো একে পৰিৱেশ বুলি পোৱা গৈছে আৰু ইয়াৰ লগতে সামৰিছো দ্ৰুত সংবাদ নমস্কাৰ।